হেল্ল' ষ্টুডেণ্টসকল, এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। আজি মই তোমালোকৰ কাৰণে পুনৰ লৈ আহিছোঁ অসমীয়া বিষয়ৰ কিছুমান প্ৰশ্নোত্তৰ, যিবিলাক নিয়মীয়া বাৰ্তামৰ পেপাৰখনত দিয়া হৈছে। তো এই যিবিলাক কুৱেশ্যন দিছে পল্লৱী ডেকা শইকীয়া নামৰ বাইদেউগৰাকীয়ে দিছে, তো তোমালোকে কুৱেশ্যনখিনি ভালধৰণে চাবা। চ' আজি প্ৰকৃতি নামৰ যিটো কবিতা আছে তাৰ পৰা এই কুৱেশ্যনখিনি দিয়া হৈছে। চ' প্ৰথমটো কুৱেশ্যন হৈছে, প্ৰকৃতি কবিতাটোৰ কবি কোন? আনচাৰটো হৈছে ৰঘুনাথ চৌধুৰী। দ্বিতীয়টো কুৱেশ্যন হৈছে, ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায়? ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, ৰঘুনাথ চৌধুৰীৰ গল্প পুথিখনৰ নাম কি? আনচাৰটো হৈছে পচতীয়া। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, ৰঘুনাথ চৌধুৰী অসম সাহিত্য সভাৰ কোন অধিৱেশনৰ সভাপতি আছিল? তেজপুৰ অধিৱেশনৰ। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, প্ৰকৃতি শব্দৰ অৰ্থ কি? গুণানুকীৰ্তন বা আৰাধনা। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, প্ৰকৃতিক কোনে সাদৰি আনিলে বুলি কবিয়ে কৈছে? প্ৰকৃতিক নৱ কিশলৈ দলে, অৰ্থাৎ গছৰ কুঁহিপাত, গজালি আৰু কুঁহে আদৰি আনিলে বুলি কৈছে। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, মন্দিৰৰ উপেক্ষিত কি ফুলে প্ৰেম পৰিমল যচা বুলি কবিয়ে কৈছে? মন্দিৰৰ উপেক্ষিত ৰবা ফুলে প্ৰেম পৰিমল যচা বুলি কৈছে। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, জল স্থল আৰু ক'ত দেৱতাৰ মহা অভিযান চলিছে? জল স্থল আৰু অন্তৰিক্ষত দেৱতাৰ মহা অভিযান চলিছে। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, মহামহিমৰ গান কিয়ে গায় বুলি কবিয়ে কৈছে? মহামহিমৰ গান মুক্তি পথযাত্ৰীয়ে গায় বুলি কবিয়ে কৈছে। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, কবিয়ে কাক অমৃতৰ সন্তান বুলি কৈছে? কবিয়ে মানৱক অমৃতৰ সন্তান বুলি কৈছে। ত' ইয়াৰ আগৰখিনি এক নম্বৰীয়া কুৱেশ্যন আছিলে, ত' এতিয়া দুই বা তিনি নম্বৰ কুৱেশ্যনৰ পৰা দিয়া হৈছে। প্ৰথমটো হৈছে, কবিতাটোত কবিয়ে প্ৰকৃতিৰ কি কি বস্তু টানি আনিছে? চ' ইয়াত আনচাৰসমূহ দিয়া আছে, যেনে অন্তৰিক্ষ নাইবা আকাশ, সূৰ্য, জল স্থল, গছলতিকাৰ কুঁহিপাত, গজালি, কুহ, পুষ্প চৰাই, চিৰিকটি আদি। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, কবিতাটোত কবিয়ে কিয় আৰু কাৰ প্ৰশস্তি কৰিছে? ত' আনচাৰটো ইয়াত দিয়া আছে, তোমালোকে চাই ল'বা। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, ৰঘুনাথ চৌধুৰীৰ দুখন কবিতা পুথিৰ নাম লিখা, সাদৰী আৰু কেতেকী। তাৰ পাছৰ কুৱেশ্যনটো হৈছে, ৰঘুনাথ চৌধুৰী কিয় বিহগী কবি বুলি কোৱা হয়? কাৰণ তেওঁ চৰাইৰ ওপৰত বেছি কবিতা লিখিছিল বা চৰাইৰ ওপৰত কবিতা লিখিছিল, সেইকাৰণে তাক বিহগী কবি বুলি কোৱা হৈছিল। চ' এতিয়া তিনি বা চাৰি মাৰ্কৰ কুৱেশ্যন ইয়াত দিয়া হৈছে, ঠিক আছে? তিনি বা চাৰি মাৰ্কৰ এইখিনি কুৱেশ্যনৰ আনচাৰ। ত' প্ৰথমটো হৈছে, কবিতাটোত প্ৰকৃতিৰ হুদাৰ মাজত কিদৰে সুন্দৰৰ সাধনা লুকাই আছে বিৱৰি লিখা। চ' আনচাৰটো ইয়াত দিয়া আছে, তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'ব পাৰা। তাৰপাছত ষোল্ল নম্বৰ কুৱেশ্যনটো হৈছে, সুন্দৰৰ ৰূপ ধ্যান কৰিবলৈ কবিয়ে ভক্তবৃন্দ কিয় আহ্বান জনাইছে বুজাই লিখা। ত' আনচাৰটো ইয়াত দিয়া আছে, তোমালোকে ভিডিঅ'টো পজ কৰি ল'বা আৰু লিখি ল'বা। তেনেদৰে সোতৰ নম্বৰ কুৱেশ্যনটো হৈছে, উঠাহে ঋত্বিক ধ্যানী অমৃতৰ পুত্ৰ, উঠা যত মুক্তি পথ যাত্ৰী। চ' মূলভাৱটো ইয়াত দিয়া আছে, তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'ব পাৰা সম্পূৰ্ণ মূলভাৱটো, ঠিক আছে? আনচাৰটো ইয়াত দিয়া আছে, চ' এনেকুৱা ধৰণে তোমালোকে লিখি ল'বা, ঠিক আছে? চ' এইটোৱে আছিলে আজি ভিডিঅ'টো। ভাল লাগিলে যদি লাইক কৰিবা, বন্ধুসকলক শ্বেয়াৰ কৰি দিবা, তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।